শিশুক ধর্ষণ কৰি হত্যা কৰা এজন অপরাধীক ফাঁসি দিয়া হল আৰু ঘটনা ঘটাৰ 4 মাহৰ ভিতৰত দোষী সাব্যস্ত কৰাও হল আৰু ফাঁসিৰ যি শাস্তি সেই শাস্তিও ঘোষণা কৰা হল এই ঘটনা কেৰালাৰ আৰনাকুলাম জিলাৰ অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়ালয়ৰ ন্যায়াধীশ কে সুমনে দোষী সাব্যস্ত কৰিলে আসফাক আলম নামৰ এজন ব্যক্তিক দোষী সাব্যস্ত কৰাৰ পিছত 4 নৱেম্বৰত দোষী সাব্যস্ত কৰাৰ পিছত আজিৰ দিনটোত ফাঁসিৰ শাস্তি প্ৰদান কৰা হল ঘটনা ঘটিছিল জুলাই 28 তাৰিখে আসফাক আলম নামৰ বিহাৰৰ পৰা প্ৰবজিত এজন শ্ৰমিকে কেৰালাত তেওঁ যি স্থানত বসবাস কৰে সেই স্থানতে এগৰাকী 5 বছৰীয়া শিশুক অপহৰণ কৰিছিল অপহৰণ কৰাৰ পিছত ধৰ্ষণ কৰি হত্যা কৰিছিল ঘটনাটো পোহৰলৈ অহাৰ পিছত আসফাক আলম গ্ৰেপ্তাৰ হৈছিল আৰু আসফাক আলমৰ বিৰুদ্ধে পক্সো আইন জে জে আইন আৰু ভাৰতীয় দণ্ডবিধিৰ অধীনত 16টা গোচৰ ৰুজু কৰা হৈছিল শুনানি কালচোৱাত সকলো গোচৰতে দোষী সাব্যস্ত হৈছিল আসফাক আলম আৰু দোষী সাব্যস্ত হোৱাৰ পিছত আজিৰ তাৰিখত তেওঁক ফাঁচীৰ ঘোষণা কৰা হ'ল 110 দিনৰ ভিতৰত ঘটনা ঘটাৰ 110 দিনৰ ভিতৰত অভিযুক্ত দোষী সাব্যস্ত কৰা হ'ল আৰু ফাঁচীৰ শাস্তি দিয়া হ'ল গুৰুতৰ অপৰাধত জড়িত এনে লোকক শুনানি কালচোৱাত ত্বৰান্বিত কৰি শাস্তি বিহাৰ এই ঘটনাই সমগ্র দেশত এক নিদর্শনের সৃষ্টি করেছে শিশুক ধর্ষণ করে হত্যা করা এজন অপরাধীক ফাঁসি দিয়া হল আর ঘটনা ঘটার 4 মাহৰ ভিতৰত দোষী সাব্যস্ত করাও হল আর ফাঁসিৰ যি শাস্তি সেই শাস্তিও ঘোষণা করা হল এই ঘটনা কেৰালাৰ আৰনাকুলাম জিলাৰ অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়ালয়ৰ ন্যায়াধীশ কে সুমনে দোষী সাব্যস্ত কৰিলে আসফাক আলম নামৰ এজন ব্যক্তিক দোষী সাব্যস্ত কৰাৰ পিছত 4 নৱেম্বৰত দোষী সাব্যস্ত কৰাৰ পিছত আজিৰ দিনটোত ফাঁসিৰ শাস্তি প্ৰদান কৰা হ'ল ঘটনা ঘটিছিল জুলাই 28 তাৰিখে আসফাক আলম নামৰ বিহাৰৰ পৰা প্ৰবজিত এজন শ্ৰমিকে কেৰালাত তেওঁ যি স্থানত বসবাস কৰে সেই স্থানতে এগৰাকী 5 বছৰীয়া শিশুক অপহৰণ কৰিছিল অপহৰণ কৰাৰ পিছত ধৰ্ষণ কৰি হত্যা কৰিছিল ঘটনাটো পোহৰলৈ অহাৰ পিছত আসফাক আলম গ্ৰেপ্তাৰ হৈছিল আৰু আসফাক আলমৰ বিৰুদ্ধে পক্সো আইন জে জে আইন আৰু ভাৰতীয় দণ্ডবিধিৰ অধীনত 16টা গোচৰ ৰুজু কৰা হৈছিল শুনানি কালচোৱাত সকলো গোচৰতে দোষী সাব্যস্ত হৈছিল আসফাক আলম আৰু দোষী সাব্যস্ত হোৱাৰ পিছত আজিৰ তাৰিখত তেওঁক ফাঁচীৰ ঘোষণা কৰা হ'ল 110 দিনৰ ভিতৰত ঘটনা ঘটাৰ 110 দিনৰ ভিতৰত অভিযুক্ত দোষী সাব্যস্ত কৰা হ'ল আৰু ফাঁচীৰ শাস্তি দিয়া হ'ল গুৰুতৰ অপৰাধত জড়িত এনে লোকক শুনানি কালচোৱাত ত্বৰান্বিত কৰি শাস্তি বিহাৰ এই ঘটনাই সমগ্ৰ দেশত এক নিদৰ্শনৰ সৃষ্টি কৰিছে